মই আকো জোয়াই হহুৰে হয় আপোনাক মই ডাক্তৰ ছাৰ বুলি চিনিয়ে পোৱা নাছিল নহয় ৰবচোন ৰব আপুনি যে ডাক্তৰ এই মানুহৰ নে হেৰিয়াৰ তুমি ডাক্তৰ পঢ়িছিলা আনে শনিবৰা বজাৰ ডম্বৰু বজাৰ বজাৰ তাবিজ বিক্ৰী কৰিবলৈ শিকিছিলা মোৰ মতে তেওঁলোকৰ কিবা এটা ভুল হৈছে অহ দাদা অহ ভুল শুদ্ধৰ বিচাৰ কৰাৰ কোনো দৰকাৰ নাই সিহঁতে যিভাৱে ভাবি থাকক মুঠতে সেইখন ঘৰৰ লগত আমাৰ কোনো সম্পৰ্ক নাই কি কথা ক'বলৈ আহিছে হে আমাৰ মূৰত গোবৰ আছে বুলি ভাবিছে নেকি এতিয়াও গাত শক্তি একেবাৰে নোহোৱা হৈ যোৱা নাই বাৰ বছৰ বয়সৰ পৰাই হাল বোৱা মানুহ বছৰি পোন্ধৰ বিঘা মাটিত হাল বাই খেতি কৰোঁ ৰবচোন ৰব আপুনি খংখাই নাহিব অলপ ধৈৰ্য ধৰক কিহৰ ধৈৰ্য ধৰাৰ কথা ক'বলৈ আহিছে আপুনি ডাক্তৰ ডাক্তৰী কৰক আকৌ লোকৰ জামেলাৰ মাজত সোমাবলৈ আহে কিয় কথা ভাল নহ'ব কিন্তু ৰব মই আপোনাক প্ৰথম পাইছোঁ কিন্তু সেই ঘৰ মানুহক মই আজি এবছৰ দিন ধৰি দেখি আহিছোঁ তেওঁলোক কেনেকুৱা মানসিকতাৰ মানুহ মই ভালকৈ জানো এ থৈ দিয়ক হে আপুনি মোক চিনি নাপায় আৰু তেওঁলোকক চিনি পায় কাৰণে তেওঁলোকৰ হৈ বৰকৈ মাতিছে দেউতা আপোনাৰ জীয়েকক সোধক তেওঁক তেওঁলোকে কিমান মৰম কৰে আপুনি সোধক হয় দেউতা দাদা আৰু বাইদেউয়ে মোক বহুত মৰম কৰে আৰু মোৰ সোণাইও মোক বান্ধৱীৰ নিচিনাকৈ ভাবে মোৰ আগত আনকি অৰ্ণৱৰ কথাও পাতে এইটো কথা কাৰো আগত ক'ব নোৱাৰি গোবৰ কি গোবৰ তোৰ মূৰত গোবৰ আছে হ'ব হুলস্থুল নকৰিব নিজৰ ছোৱালীজনীক এনেকুৱা সময়ত সাহসে দিব লাগে আৰু বাপেকেতো হয় কি আৰম্ভ কৰিছে এইবোৰ মানুহে তোৰ মূৰটো শেষ কৰিলে ইহঁতক দেউতা মাহীদেউ আৰু ফুকনদা ভাল মানুহ ভাল মানুহ আমি কিমান সহায় মাৰিছো জানে নেকি হে তাৰমানে তই সদায় অহা বেপাৰী আমাৰ নাম হৈল মহিদুল অমৰে গোটেই যেন মানুহে আমাক কি বুলি মাতে জানে মালতি ফাৰফুচ মালতি মালতি না মফিদুল মালতি ভাৰফুচ এ হ'ব মফি মালতি তোক কথা এটা সোধো এই বীৰেণ কাকতি কোনে হত্যা কৰিলেও কি হায় আল্লাহ আমি সেইটো কতে এতিয়ালৈকে গম নাপাওঁ কোনে হত্যা হত্যা মানে হ'ল মাৰদাৰ হায় আল্লাহ ডেডবডি ফাইছে আমিতো নলপ আগত লাতুম ককাইক ফাই আহিছোঁ সিটো নামাক সেইবিলাক কথা কোৱা নাই এই ৰ এইটো কথাটো শুনচোন না না আমি তাক ধৰিম ফটোমতে চেণ্ডেল আৰু টুপি কোনে দেখিছিল জানে নেকি হে বিশ্বাস কৰি একো লাভ নাই নহয় নহয় তই কথাটো বুজা নাই দৰকাৰ হলে বহাক দম এটা দিব লাগিব বিশ্বদাই বোলে আলি ছাৰকো লগ পাব মই আমাৰ দেউতাকো কথাটো বুজাই কৈছো নহয় মই সেইটো চিন্তা বৰকে কৰা নাই বেয়া লাগিছে বৌজনীক লৈহে এৰা এই বৌৰ মূৰত এইটো হত্যাকাণ্ড বুলি সোমোৱাই দিলে কম আঘাত পাবনে তাকেইটো জুই লগা নিচিনা তেতা আহিছে যে কিয় ঐ অলপ আগত গৈছিলহে কি হ'ল আপোনালোকে সেইবিলাক কি কথা কৰি আছে হে লাজ ওলাইছে লাজ ক'ত কাৰ বেৰেণ পুলিচৰ আৰ কাৰ কি হে আমাক কৈছে তোন ঘটনাৰ সূত্ৰপাত নহৰি কেছখন বোলে মাৰদাৰ কি ছাৰ ছাৰ কি হ'ল দোকান বন্ধ কৰিলেই নে আপোনাক লগ পাবলৈ থানালৈ বুলি আহি আছে নাই হে বহুত চেষ্টা কৰিলোঁ কিন্তু একো সুংসতৈ পোৱা নাই বুজিছোঁ আমিও অনবৰতে তাক বিচাৰি হাইৰাণ হৈ আছোঁ দেখিছে বুজিছোঁ হে আপুনি তাৰ ককায়েক হ'ব পাৰে কিন্তু কেতিয়াবা বহুত তাক গালি গালাজ কৰোঁ সি মোৰ ভাইৰ দৰে য'তে যাওঁ ত'তে কওঁ খবৰ লওঁ ক'ৰবাত কিজানি কিবা সুংসূত্ৰ পাওঁৱেই ছাৰ বেয়া নাপায় যদি এপাক আমাৰ ঘৰলৈকে যাব নেকি কিয় ঘৰত নমাই দিব লাগেতো উঠক কথা সেইটো নহয় মানে আমাৰ এওঁ এই বলক নহ'লে ঘৰতে কম বলক বলক মই আকৌ এফালে যাবলগীয়া আছে তোক কোনে কৈছে
আহা, আপোনালোকে তোন কোৱা নাই, বেৰেণ পুলিচৰ ঘৰতেই শুনি আহিছোঁ। বীৰেণাৰ ঘৰত? হে, অলপ আগত সেই যে মানে বয়সস্থ ককাইকনে কৈছে। ৰ'বচোন, আপুনি বীৰেণাৰ? হয়, মই তেওঁৰ শহুৰে। আপুনি বীৰেণাৰ ডেড বডি পাইছে বুলি? মানে ই কৈছে আপুনি পোৱা বুলি? তোমালোকৰ নিজৰ কোনোবাই গিৰিয়েকক হেৰুৱা হলে গম পালাহেঁতেন কেনেকুৱা লাগে। নহয়, আপুনি বীৰেণাক কোনোবাই মাৰিলে বুলি ইমান ঠিয়াংকৈ কেনেকে ধৰি লব পাৰিছে? তেওঁক বিচাৰি আমি এতিয়াও চলাত কৰি আছো। তেনেহলে অপহৰণ কৰি হৈছে। ফুকন্দা বিয়েণ্ডা গলে গৈছে, বল লগ পাব লাগিব। বল আহক। মই বেমাৰী গাৰে মিটিৰ ফুৰিবলৈ অহা নাই, এখেতক দেখিহে কথা এটা পাতো বুলি ৰলোঁ। ছাৰ নমস্কাৰ। নমস্কাৰ, কওকচোন কি কেছ? ঘৰলৈ যোৱা হ'লে তাতে কথা পাতিবলৈ ভাল হ'লহেঁতেন। নালাগে, যাম ৰ'ব। কি হ'ল কওকচোন, কি জেং কৰি আহিলে পুলিচৰ ওচৰত এই বয়সত? ছাৰ জেং মানে জেঙেৰে খুচি খুচি কোনোবাই মোৰ জীয়ৰী জীয়নে শেষ কৰিছে। কি তেৰেকেতে তা তা কৰি আছে, নাধিন ধিনাকে কওক না। বুজি নাপালোঁ। মোৰ জোঁৱাইক কোনোবাই হত্যা কৰাৰ ষড়যন্ত্ৰ কৰিছিল, এতিয়া নাপাত্তা কৰি থৈছে, উলিয়াই দিবলৈ আপোনাক মিনতি কৰিলোঁ প্ৰভু। মই বীৰেণ কাকতিৰ শহুৰে। এখেতৰ সতে তাতা থেয়া তেৰেকেইটা হৈ আছে নেকি? মানে চিনাকি আছেনে নাই? পৃথিৱীত আপোন বুলি চিনাকি বুলি যাকেই বিশ্বাস কৰিব, সুবিধা পালে সিয়েই বুকুত ডেগাৰ বহুৱাব। মই মাৰিছো আপোনাৰ জোঁৱায়েকক। হল, মাৰি লুকুৱাই থৈছো, সি মোৰ একো নহয়, আপোনাৰহে জোঁৱাই, কৰক যি কৰে। দেখিলে ছাৰ, আপোনাৰ সন্মুখতে কৈ কাঢ়িলেনে? ৰ'বচোন, তেওঁৰ ভায়েক হে। কিন্তু একে মাকৰ নাছিল নহয়। এটা ভাল সম্পৰ্ক মিছাতে ভাঙি থান বান হ'ব। বাৰু, মই গৈ থাকোঁ, মই হস্পিটেল যাব লাগিব নহয়। অঁ যাওক যাওক। অ' ফুকন্দা, এনেকুৱা সময়ত মানুহে ভালেই পাওক বা বেয়াই পাওক, মোৰ কাৰ কথা মনত পৰে জানে? কাৰ? আপোনাৰ সৰু ভায়েকৰ। সেই পাগলটো পাল্লাত পৰি অৰ্ণৱৰ কি হৈছিল পাহৰিলা? বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। গুড মৰ্ণিং হাজিৰা কাইদেউ। বাপেও মোৰটো। বাহ, ৰাতিপুৱাটো একে সুন্দৰ কৰি পেলালি ঐ। তোৰ গালি গংগা জলত মই ৰাতিপুৱা স্নান কৰি পেলালোঁ। বাৰু সেইবোৰ কথা বাদ দে, এতিয়া কৰি আছ কি? হাজিৰা কৈছো না, হেড বাইদেউৱে ক'লে বোলে বাঁহ এডাল লাগে। একা হেড বাইদেউৱে বাঁহ বিচাৰিছে? মুটুকীয়া বাঁহ লাগে। মই বোলো ল যদি ডাঙৰ চাই ল, বাৰীতে আছে একা। বাইদেউৱে বোলে নালাগে, মুটুকীয়াহে লাগে। মই বোলো হেও স্কুলৰ পইচাহে খৰচ হ'ব, ডাঙৰ চাই ল, মহা কি পনাকা। হেই ৰহ, এই পতাকা উত্তোলন কৰিবলৈ ডাঙৰ ভুলুকা বাঁহ লাগে হ'বলা। আজি 15 আগষ্ট নহয় জানো, পতাকা উত্তোলন কৰিবলৈ লাগে চাগে। অ' আজি মানে মহাত্মা গান্ধী দিব হেকা। লাবণ্য হেৰৌ স্বাধীনতা দিৱস মানে ইণ্ডিপেণ্ডেন্স ডে। হেই ফটো আমি নকৰিবি একা। ইণ্ডিপিনি ইণ্ডিপিনি, অ' কেইটো মানুহৰ তো মই নাম শুনা নাই একা। হে তেৰি, তই মানে মগজ ফ্ৰাই কৰি দিবি দেই। হেৰৌ স্বাধীনতা দিৱস মানে 1947 চনৰ 15 আগষ্টৰ আজিৰ তাৰিখটোতে ভাৰত ইংৰাজৰ হাতৰ পৰা স্বাধীন হৈছিল, বুজিলি? জানো আৰু,
আমি দেখিছো আজি দিনটোত মহাত্মা গান্ধী ফটো লগা একা। ও হেৰ মহাত্মা গান্ধী নহয় মহাত্মা গান্ধী, তেওঁৰ কাৰণে ভাৰতে স্বাধীনতা লাভ কৰিছিল বুজিলি? বুজিলো। কি বুজিলি? মানে মহাত্মা গান্ধীয়ে হাতত লৈ থকা লাঠিডাললৈ চাগে চবেই ভয় কৰিছিল। হে ৰহ, তোৰ এতিয়া জ্ঞানে চৰহা মাৰি ধৰিব। এই হেড বাইদেউ চাগে ৰৈ আছে, বল মই তোক লৈ যাওঁ। আজিৰ দিনটোত এই পতাকাখনৰ তলত ৰৈ চেলুট মাৰি ৰাষ্ট্ৰীয় সংগীতটো গাবলৈ পালে মনটো শান্তি লাগিব। বল বল আকা। ফুকন দা, কি হ'ল, বিয়েণ্ডা ঘৰৰ পৰা আহিলে? আহিলোঁ, কথাবোৰ একো কামত দিয়া নাই বুজিছে, মই বহুত বুজালোঁ। তাকে মানুহজনক পাইছোঁ, কথাটো বৰ বেয়া ফালে আগবাঢ়িছে নেকি? কথা নিশ্চয় থানা পাব। চে, এটা ভাল সম্পৰ্ক মিছাতে ভাঙি থান বান হ'ব। বাৰু মই গৈ থাকোঁ দিয়া, মই আকৌ হস্পিটেল যাব লাগিব নহয়। অঁ যাওক যাওক। ঐ ফুকন দা, এনেকুৱা সময়ত মানুহে ভালেই পাওক বা বেয়াই পাওক, মোৰ কাৰ কথা মনত পৰে জানে? কাৰ? আপোনাৰ সৰু ভায়েকৰ। সেই পাগলটো পাল্লাত পৰি অৰ্ণৱৰ কি হৈছিল পাহৰিলা? আৰু বিশ্বদাই তোমাকো জানো ঘৰৰ পৰা বাহিৰ কৰি দিয়া নাছিল। বাৰু মই গৈ থাকোঁ দিয়া, যাওক। আপোনালোকে আপোনালোকৰ কাম কৰক, মই আকৌ হস্পিটেল যাব লাগিব। অ'কে বাই, আপোনাক নিশ্চয় আকৌ লগ পাব লাগিব। নিশ্চয়। ডাক্তৰে কিন্তু কথাটো পোহৰলৈ অহা বিচৰা নাই। মোৰ মতে জোঁৱাই কথা ক'ব নোৱাৰা আৰু জ্ঞান ঘূৰাই নোপোৱাৰ আঁৰত ডাক্তৰো থাকিব পাৰে। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। বুজিলোঁ, আপোনাৰ কথা মই সকলো বুজিলোঁ, কিন্তু সন্দেহত আপুনি তেনেকৈ কৈ দিলে নহ'ব নহয়, আমাক প্ৰমাণ লাগিবতো। ওৱাই, আপোনালোক পুলিচ, প্ৰমাণ গোটাওক ছাৰ। কল সন্মুখত পাত পাৰি দিলোঁ খাব লাগে। এতিয়া বখলীয়া একেবাৰে মুখত ভৰাই গিলাৰ দায়িত্বটো কৃষ্ণৰ কৃপাত আপুনিয়ে পালন কৰিব লাগিব। সাংঘাতিক মানুহ কিন্তু। এই ডাক্তৰ ছাৰ, এফালে আহকচোন। কওকচোন। ব্ৰেইনৰ দুৰ্ঘটনা হোৱা দিনা আপুনিতো ঘৰতে আছিল? হয় আছিলোঁ, আৰু বেছিক ট্ৰিটমেণ্টখিনিও মই কৰিছিলোঁ। ইঞ্জুৰিটো বেছিকৈ হোৱাৰ বাবে হস্পিটেল নিবলৈ মই জোৰ কৰিছিলোঁ। এনি প্ৰব্লেম? গোটেই কথাখিনি এবাৰ ইনভেষ্টিগেশ্যন কৰাৰ প্ৰয়োজন আছে। বুজিছোঁ, ঠিক আছে, আপোনালোকে আপোনালোকৰ কাম কৰক, মই আকৌ হস্পিটেল যাব লাগিব। অ'কে বাই, আপোনাক নিশ্চয় আকৌ লগ পাব লাগিব। নিশ্চয়। ডাক্তৰে কিন্তু কথাটো পোহৰলৈ অহা বিচৰা নাই। মোৰ মতে জোঁৱাই কথা ক'ব নোৱাৰা আৰু জ্ঞান ঘূৰাই নোপোৱাৰ আঁৰত ডাক্তৰো থাকিব পাৰে। বলক, আপোনাৰ ছোৱালীক মই লগ পাব লগা আছে। বলক উঠক। দাদা, অঁ তুমি গৈছিলা? অঁ গৈছিলোঁ, কথাও পাতিলোঁ, কিন্তু মানুহজন নিজৰ কথাৰ পৰা নামি নাহেই দেখোন। এতিয়া অলপ আগতে আলিৰ লগত কথা পাতি থকা দেখিলোঁ। হেৰা, মই আলিক লগ পাই কথাখিনি ক'বলৈকে আমাৰ ঘৰলৈকে মাতি আনিছিলোঁ। অঁ বাটতে তেওঁ আহি পালেহি নহয়, আহিয়ে একেবাৰে উল্টা চিধা কথা ক'বলৈ লাগিল, মোৰো তামাম খংটো উঠি গ'ল, গুচি আহিলোঁ। আলিক তেওঁ নিজে ভাবি থকা কথাবোৰ কৈছে নিশ্চয়,
ময়ো ভুল এটা করল রো বা খং কি করলে তেও কই থকা দেখি ময়ো খংতে কই দিল মই মারি মূর ফালিলো মই লুকুয়াই থৈছো এ আলির আগত তেনেকে কব নালাগিছিল নহয় মিছামিছি এক কথা দুটা পকাই থাকিব এ আলিয়েতো কথাটো জানে আমি তার কারণে কি করি আছো আপুনি আলিক কৈছিল জানো মানে বীরেনার হহুরেকর কথাটো এই যে তো মিছামিছিকে কথাটো সন্দেহ করি আছে তাকে কবলকে তো মাতি আনিছিল কবলে নাপালুয়ে নহয় বারো তোমার সাথে দেরি হয়েছে যা মই কি করব পারো চাও বাহ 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 অমরাবতী বাহ।